Hello everyone, welcome back to my channel. Apnalu hokolke punorbar swagatam janaisu mor channel or onnoti notun video le. Aha koru apnal hokolre bhale mor bortoman bhale. Aji aku eta recipe video loi aisu ohomi alu mane tilor hoite ohomi alu. Prothome kerahi hon pati tan nijor jukhonori tel dim aru eya hoise tel kini ma bhalke ta sote kori pisilolu mixe ta boil kora alu khani aru eya pyaaz anahoru aru jolokya. তেলখিনি গরম হওয়ার পিছত তাতে মানে ডিমখিনি মই ফ্রাই কৰি লম পিছে ডিমখিনি এই রেসিপিটো দেখো কাম নাই জাস্ট ভাতৰ লগত খাবলৈহে ফ্রাই কৰি লোৱা আছে দেই ওকে তারপর আজি আমাৰ মেইন ৰেসিপিলা আগবাহু ডিমখিনি কাহি লোৱাৰ পিছত তেলখিনি গৰম হৈ আছে যেতিয়া তাতে গুটা জিৰাখিনি দি পানি পিয়াজখিনি ভালদৰে ভাজি লম তাৰপৰা নহৰুখিনি দিম তাৰপৰা হালধি নিজৰ জুকনৰ নিমখখিনি দি পানি গুটেখিনি ভালদৰে ভাজি লম আৰু তাতে কেঁচা জলকাখিনি দি লম তাৰপৰা গুটেখিনি ভালদৰে অলপমান ভজাৰ পিছত বইল কৰি থোৱা আলুখিনি দি দিম সেইখিনি গুটেখিনি আলুখিনি লগত ভাজি লম বেছি ভজাৰ প্ৰয়োজন নাই যেতিয়া আলুখিনি বইল কৰি থোৱা আছে গুটেখিনি সিজি আছে আৰু ইয়াত মই মছলা হিচাপে ৰেড চিলি আৰু মিট মছলা ইউজ কৰিছো তাৰপৰা গুটেখিনি ভালদৰে ভাজি লম যেতিয়া মানে অলপমান মানে আলুখিনিৰ ওপৰত ফ্ৰাই ফ্ৰাই হৈ নাযায় তাৰপৰা ইয়াত চটে কৰি থোৱা তিলখিনি দি মানে দি দিলোঁ তাৰপৰা তিলখিনিও গোটেইখিনি ভালদৰে মিলাই ল'ম আলুখিনিৰ লগত ভালকৈ ভজা হোৱাৰ পিছত তাতে উতলাই থোৱা পানীখিনি দি দিম পানীখিনি একেবাৰে শুকাই নোযোৱালৈকে গোটেইখিনি ভালদৰে ভাজি ল'ম পানীখিনি শুকাই যোৱাৰ পিছত গেছৰ ফ্লেমটো অফ কৰি দিম যিহেতু গোটেইখিনি সিজিয়ে আছে গতিকে ৰেডি হৈয়ে গ'ল গোটেইখিনি আৰু এয়া লাষ্টত ধনিয়া দি দিয়া আছে ধনিয়া দি গোটেইখিনি ভালদৰে একবাৰ মিলাই ল'ব তাৰপৰা ৰেডি হৈ গ'ল তিল বহুত ইজি হয় খাবলৈ বহুত টেষ্টি হয় আপোনালোকে এবাৰ হ'লেও মানে যদি খাই পোৱা নাই এবাৰ হ'লেও ঘৰত বনাই চাব বহুত ইজি আৰু বহুত টেষ্টি এতিয়া গৰম ভাতৰ লগত ছাৰ্ভ কৰি খোৱাৰহে কথা আৰু বাকী আজি আমাৰ ডিনাৰ প্লেটখনত আছে ভাত আৰু এয়া যিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ সেইটো তিলৰ সৈতে অসমীয়া আলুৰ সোৱাদ ল'বলৈ নাপাহৰিব তাৰপৰা লগত আছে ডিম ফ্ৰাই এয়া প্ৰথমতে কৈছিলোঁ যে ৰেচিপিৰ লগত কোনো কানেকশ্যন নাই বুলি ভাতৰ লগত কানেকশ্যন আছে ইয়াৰ গতিকে ডিম ফ্ৰাই তাৰপৰা গৰম গৰম দাইল বাছ এয়াই আজি আমাৰ ডিনাৰ প্লেট বাকী আজিৰ ভিডিঅ'টো ইমানতেই কৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ভাল পালে যদি লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব নাপাহৰিব আৰু চেনেলটোত যদি নতুনকৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গতিকে আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ'ত লগ কৰাৰ আশাৰে বাই বাই